অকলিৰে হখত হইব কলকি অৱতাৰ ওটা কাটি চিঙিম লেচক কৰিবা বুন্দা মাৰ হবাকু বধিবা বুধ গণ যত আছে কলিৰে হখত সত্য প্ৰৱতা বাপ আছে কৃষ্ণ হনত কুমাৰ অৱতাৰে তুমি হৰি ফুৰিলা দুষ্কৰ ব্ৰহ্মচৰ্যবত ধৰি পুনু বাক্য তোমাত সুধিলা মহাজ্ঞান সমস্ত ততক তুমি কৰিলা ব্যাখ্যান ভৈলা নাৰদ ঋষি নামে অৱতাৰ পঞ্চৰাত্ৰ নামে তন্ত্ৰ কৰিলা প্ৰচাৰ যাক আচৰিলে মহামুখ পদ পায় হৰিৰ কীৰ্তনে কৰি ফুৰা বিনা বায় ভৈলা আৰু অৱতাৰ নৰ নাৰায়ণ কৰিলা দুষ্কৰ তপ চিত্তৰ শোধন তোমাক মোহিবে কাম দেৱে আইলা হাজি দৰ্পচূৰ্ণ কৰিলা উলটি গৈলা লাজি কপিল স্বৰূপে আৰু ভৈলা অৱতাৰ লুপ্ত ভৈলা জ্ঞান তাক কৰিলা প্ৰচাৰ তোমাৰ প্ৰসাদে যুগ জানি দেৱহূতি তোমাৰ চৰণে চিন্তি লভিলা মুকুতি দত্তাত্ৰেয় নামে ভৈলা অত্ৰিৰ তনয় পুচিলন্ত যুগ যদু অলক হৈ হয় তিনিও ৰাজ্যত কৈলা যুগৰ যুগুতি তোমাৰ প্ৰসাদে পাইলা পৰম মুকুতি যজ্ঞ অৱতাৰে ভৈলা দেৱতাৰ ৰায় যাম নামে দেৱগণ লগত সহায় ছায়াম্বু মুনিৰ দিনত তুমি হৰি ইটো ত্ৰিজগতক আছিলা ৰক্ষা কৰি পুত্ৰ ভৈলা নাভিৰৰি সভ নামে তুমি যত যুগ সজ্জা কৰি পজতিলা ভূমি পৰম জ্ঞানৰ পথ দেখাইলা আপুনি পৰম পদক পাৱে যাক